চেনেলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া 10টা বাজিছে, আমি আয়োগ থবলৈ যাওঁ স্কুলত। আজি দিনটো কি কৰোঁ কি নকৰোঁ দেখুৱাই থাকিম। চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু ভাল লাগিলে লাইক শ্বেয়াৰ, আৰু লগতে যদি নতুনকৈ চাইছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰি চাইডে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আৰু এতিয়া বলক যাওঁ, প্ৰথমতে আয়োগ স্কুলত থ'ম, তাৰপিছতে মোৰ কেইটামান কাম আছে সেইকেইটা কৰিম, আৰু তাৰপিছতে ঘৰলৈ যাম। আজি আছে সুজিৰ বাৰ্থডে, তেনেহ'লে দেখুৱাই থাকিম, চাই থাকিব ভিডিঅ'টো শেষলৈ। বলক এতিয়া প্ৰথমতে গৈ লওঁ। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া আইক প্ৰথম স্কুলত থলোঁ, তাৰপৰা এটা কাম কৰাব আছে সেইটো কাম কৰালোঁ, আৰু এটা কাম আছে এতিয়া সেইটো কৰিবৰ কাৰণে আহি আছোঁ। তাৰপিছত যাম ঘৰলৈ, আজি আছে সুজিৰ বাৰ্থডে, তাৰ কাৰণে মোৰ কিবাকিবি বনাবলৈও আছে, তাৰো প্ৰিপেৰেশ্যন কৰিবলৈ আছে, খুৰীহঁতে অলৰেডি কৰি আছে। মানে স্কুলত থৈ আহিলোঁ, এতিয়া পলিউশ্যন কৰাব আছিলে, কাইলৈ লাষ্ট ডেট আছিলে, সেয়া কৰাবলৈ আহিছোঁ। তাৰপিছতে আমাৰ দুটামান কাম আছে, সেইকেইটাও কৰি ল'ম, তাৰপিছতে গৈ থাকিম। চাই থাকিব ভিডিঅ'টো, মই সেইবিলাক আপডেটটো দি যাওঁ ক'ত আছোঁ কি কৈছোঁ। ঠিক আছে, তাৰমানে চাই থাকিব। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া আছোঁ ঘৰত, অলৰেডি সব প্ৰিপেৰেশ্যন কৰা, খুৰীহঁতে কটা কুটা সকলোখিনি কৰিলে, আৰু বনোৱাখিনি মোৰ ওপৰত আছে। দাইলৰ ভাত মাহঁতে খুৰীহঁতে সবেই মিলি পেলাই বনালে, বাকী চিকেন আৰু পনীৰখিনি মই বনাম, আৰু খুৰাহঁতে পূৰাপূৰি লাগি আছে সব কৰি দিয়াত, মোক হেল্প কৰি দিয়াত, আৰু মই বনালেই হ'ল। আৰু আজি বাহিৰতে বনাম, যিহেতুকে বহুতখিনি বস্তু বনাবলৈ আছে সেইটো কাৰণে, আৰু বহুত দিনৰ মূৰতো মই বহুতখিনি বস্তু বনাবলৈ লৈছোঁ। একচুৱেলি ভোজৰ টাইপত, একচুৱেলি ভোজ বনাবলৈ লৈছোঁ। প্ৰথমতে পনীৰ বনাম, তাৰপিছত চিকেন বনাম, আৰু অলৰেডি দাইল তেল মৰা হৈ গ'ল, আৰু এইখিনি পনীৰ গোটেইখিনি প্ৰিপেৰেশ্যন কৰা হৈ আছে, লাহে লাহে মই বনাই যাম। আৰু ৰেচিপি মই শ্বেয়াৰ নকৰোঁ আপোনালোকৰ লগত, কাৰণ একদম চিম্পলকৈ বনাম চিকেনখিনি আৰু পনীৰখিনি। নৰ্মেলি যেনেকৈ বনাই আৰু পনীৰ তেনেকৈয়ে বনাম। পিঁয়াজৰ পেষ্ট বনাই লৈছোঁ, আদা নহৰু পেষ্ট বনাই লৈছোঁ, আৰু বিলাহীখিনি প্ৰথমতে ফ্ৰাই কৰি পেলাই তাৰপিছত পেষ্ট বনাই লৈছোঁ। আৰু যোনখিনি বেচিক মছলা ইউজ হয় সেইখিনিয়ে মই দিম, আৰু অকণ বাটাৰ আৰু ক্ৰীম এড কৰিম, বাছ সিমানেই। একদম চিম্পলকৈ বনাম, বনাই আছোঁ। আৰু ইফালে আমাৰ ঘৰত গোটেই মানুহখিনিয়ে মেল মিটিং মাৰি আছে, অকণমান অকণমান দেখুৱাই আছে, ইয়ে ভিডিঅ' কৰি আছিলে, মই একচুৱেলি ভিডিঅ' কৰা নাছিলোঁ। পনীৰত মই আলু দিম, আলুখিনি ফ্ৰাই কৰি লৈছোঁ সেইটো কাৰণে, আৰু বনাই আছোঁ। লাহে লাহে চাই থাকক ভিডিঅ'টো শেষলৈকে, মই ৰেচিপি যদিও নিদিওঁ, দিনটো আমাৰ লগতনো কি হৈ থাকে কি নহয় মই সেইখিনি দেখুৱাই থাকিম, চাই থাকিব ভিডিঅ'টো। মই যিহেতুকে ৰেচিপি নিদিওঁ সেইটো কাৰণে অকণমানকৈ পনীৰখিনি কেনেকৈ বনাইছোঁ কৈ দিলোঁ, আৰু মাজে মাজে দেখুৱাই থাকিম আপোনালোকক। আৰু লগতে খুৰাই মোক পূৰা হেল্প কৰি আছে, কাৰণ বেছি বস্তু হৈ গ'লে লৰাবলৈ অকণ দিগদাৰ হয়, আৰু হাতখন বিষায়, সেইটো কাৰণে পূৰা হেল্প কৰি আছে। খুৰীও পূৰা চাই আছে যে খুৰাই মোক হেল্প কৰিছে। এতিয়া কি কৰি আছা? চিকেন বনাবলৈ লৈছোঁ। চিকেন বনাবলৈ লৈছা, অ'কে। তো এইটো তোমাৰ আলু? তই কোন নহয় কৈ দে। অ' মই কোন হয় ক'ব লাগিব ন? এতিয়া কিন্তু কেতিয়া বেক কৰিম নেকি মই? বেক কৰি ল। হোৱাট ইজ ইট বেক অপচন ক'ত আছে? হেই কৰি আকৌ হেই কৰি। হেল্লো এভৰিবডি, মোৰ নাম পাহি, আৰু মই কোন হয়? কুকুলিবাৰ একমাত্ৰ ভনীয়েক, নহয় দুই তিনি নম্বৰ ভনীয়েক, চৰি। অঁ, ইয়াতে আমাৰ প্ৰেপাৰেশ্যন সেইবিলাক হৈ আছে। ইয়াতে কি হ'ব, কি বনাব তুমি? এতিয়া চিকেন বনাম, পনীৰ হৈ গ'ল, পনীৰ হৈ গ'ল। এতিয়া কি বনাবা? চিকেন বনাম। ফাৰ্ষ্ট তুমি চিকেনত কি দিবা? এতিয়া কি দিবা তুমি? ইয়াত আলু, আলুটো ফ্ৰাই, বহুত আলু আছে ইয়াত। নিমখ হালধি কিবা খুৰা তুমি কিবা এটা কৰি দিয়া। খুৰাই হেল্প কৰি আছে। খুৰাই কি কি কৰি দিলে? খুৰাই মোক লৰাই দিলে, মোক লৰাবলৈ দিগদাৰ হয় না, লৰাই। আচ্ছা, কাফি ইউজ হে। তাৰপিছত খুৰা কিবা কোৱা আকৌ, পানীটো কেনেকুৱা হ'ল? ধুনীয়া হৈছে, পাৰিছেনে? অ'কে। আৰু এইফালে আমাৰ বাৰ্থডে গাৰ্ল, বাৰ্থডে গাৰ্ল, আৰু এইফালে
লেট কমার নিমাতি কই না কি কই না নিমাতি কই আচ্ছা আমার চলি আছে অলপ পাছা চিকেনৰ গুটে ৰেচিপিটো কুকুলিবা সবক জনাই আছে নগা মানুহ এনেও দূৰ থাকিব হয়নে কি হয় তাই অসমীয়া নতুন মানুহ নতুন মানুহ মেইন মানুহ সবৰে হাত আছে মেইন মানুহ হাত নাই যদি এই নাই মাতো নাই লগত চিকেনো ৰেডি হৈ গ'ল একদম চিম্পল কেঁচা জলকীয়া আদা নহৰু পিয়াজৰ পেষ্ট পানীৰ ৰেডি হৈ গ'ল ভাত দাইল পনীৰৰ চব্জি আৰু পুদিনা চাটনি আৰু লগতে চিকেন নেমু বহুতে টেষ্টি হৈছিল খাবলৈ মই নিজে বনাইছোঁ যদিও কৈ দিছোঁ বহুতে টেষ্টি হৈছিল আৰু এতিয়া আমি ছোৱালীকেইজনীয়ে খাবলৈ বহিছোঁ বাকী মতা মানুহ কিছুমানে খালে সৰু ল'ৰা ছোৱালীকেইটাই খালে আৰু খুৰীহঁতে খাবলৈ বাকী আছে পিছত খাব আমি খাই লওঁ তেতিয়াহ'লে এতিয়া আবেলি লগ পাইছোঁ আপোনালোকক আৰু আবেলি 6:30 হৈছে এতিয়া আৰু অথনি বাৰ্থডে চব ভালে কুশলে হৈ গ'ল আৰু এতিয়া আমি বহুত টাইম কথা পাতি থাকোঁতে গ'ল গোটেইখিনি আছোঁ যিহেতু গোটেই বাইকখনবিলাক আৰু এতিয়া অথনি মোৰ আগবেলা যেতিয়া ওলাই আহিছিলোঁ কামকেইটা কমপ্লিটলি নহ'লে আৰু দেৰি হ'ব বুলিও কেইটামান কাম নকৰিলোঁ এতিয়া ভাবিছোঁ কামকেইটা কৰি লওঁগৈ তাৰপিছতে ইয়াতে ভাত চাত খাই মেলি যাম আয়ুক থৈয়ে যাম কামকেইটা কৰিবলৈ আৰু মই এতিয়া মুখাত দিয়া ধুই মেলি পটককৈ কামকেইটা কৰি আহোঁ আৰু ভিডিঅ'টো ইয়াৰ পিছতে খাবলৈ একোৱেই নাই কাৰণে ইমানতে সামৰি দিওঁ যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়া লাইক শ্বেয়াৰ আৰু লগতে যদি নতুন কৰি আছে তেতিয়া ছাবস্ক্ৰাইব কৰিব চেনেলটো ঠিক আছে মই তেতিয়ালৈকে আকৌ ব্লগৰ সৈতে আকৌ লগ পাম তেতিয়ালৈকে সকলো সুস্থ থাকক সুখী থাকক তাৰ কামনাই বাই বাই।